বিগত 10 দিনে টিয়কত বাহৰ পাতি আছিল সুমি আৰু তাৰ্কিক বৰাই। টিয়কৰ পৰা আৰক্ষীৰ এটা দলৰ লগত ডিব্ৰুগড়লৈ ৰাওনা হৈছে সুমি আৰু তাৰ্কিক বৰা। যিকোনো মুহূৰ্তত হ'ব আত্মসমৰ্পণ। আমি পুনৰ জনাইছো এই মুহূৰ্তত এটা বিগ ব্ৰেকিং নিউজ। বিগত 10 দিনে টিয়কত বাহৰ পাতি আছিল সুমি আৰু তাৰ্কিক বৰাই। টিয়কৰ পৰা আৰক্ষীৰ এটা দলৰ লগত ডিব্ৰুগড়লৈ ৰাওনা হৈছে সুমি আৰু তাৰ্কিক বৰা। আৰু যিকোনো মুহূৰ্ততে হ'ব আত্মসমৰ্পণ। এই বিষয়ে অধিক জনাব আমাৰ নিউজ ড্ৰাইভাৰ চিফ মেনেজিং এডিটৰ ছৈয়দ জাহিৰ হুছেইনে। ছৈয়দ জাহিৰ হুছেইন ডাঙৰীয়া, আপোনাক স্বাগতম জনাইছোঁ। আৰু এটা বিগ ব্ৰেকিং নিউজ যে ইতিমধ্যে সুমিয়ে আত্মসমৰ্পণ কৰাৰ যিটো শেষ পৰ্যায়, সেই পৰ্যায় আহি পৰিছে। টিয়কৰ পৰা আৰক্ষীৰ এটা দলৰ সৈতে ডিব্ৰুগড়লৈ ৰাওনা হৈছে সুমি আৰু তাৰ্কিক বৰা। আপোনাৰ পৰা এই বিষয়ে আৰু অধিক জানিব বিচাৰিছোঁ। হয় চক বনদীপ, এতিয়া ইমান দিনে এটা জল্পনা কল্পনা হৈ আছিলে, বহু সংবাদ মাধ্যমে কৈ আছিলে যে নেপাললৈ গ'ল, কেনেকৈ একদম বিস্তৃতভাৱে ব্লো বাই ব্লো একাউণ্ট যেন এজিফ যেন সেই সংবাদ মাধ্যমবিলাকে যেন প্ৰত্যক্ষই কৰিছিলে। কিন্তু এতিয়া আশ্চৰ্যজনক কথা যে টিয়কত, যোৰহাট জিলাৰ টিয়কতে ইমান দিন তেওঁ লুকাই আছিলে। ইনফেক্ট 3 তাৰিখমানৰ পৰা টিয়কত আছে, অৰ্থাৎ কালি টিয়কৰ পৰা বোকাখাটৰ পৰা দুজন ব্যক্তিক গ্ৰেপ্তাৰ কৰিছিলে আৰু তেওঁলোকে কৈছিলে যে তেওঁলোকৰ তাত লাষ্ট 3 তাৰিখে ৰাতিপুৱা ভাগত তেওঁলোকৰ তালৈ আহিছিল। তাৰ পৰৱৰ্তী সময়ত টিয়কলৈ গুচি গ'ল বোকাখাটৰ পৰা। কিন্তু গোটেই কথাটো আজি চাৰেণ্ডাৰটো কেনেকৈ হ'ল একচুৱেলি, আজি যেতিয়া তেওঁৰ তাৰ্কিকৰ ভায়েক অম্লান বৰা তেওঁক মুজাফৰপুৰ, বিহাৰৰ মুজাফৰপুৰৰ পৰা যেতিয়া গ্ৰেপ্তাৰ হ'ল, তেতিয়াই গোটেই বস্তুটো আৰম্ভ হ'ল, দ্য প্ৰচেছ, চাৰেণ্ডাৰৰ প্ৰচেছটো। তাৰমানে তাৰ্কিকৰ ভায়েক অম্লানে আৰক্ষীক মিছলিড কৰিবৰ কাৰণে তেওঁৰ ফৰ্চুনাৰখন শ্বিলঙত থলে, শ্বিলঙৰ পৰা উদ্ধাৰ হ'ল, তাৰপিছত মানুহটো গুচি গ'ল বিহাৰলৈ। চ' মানে এনেকুৱা এটা দেখুৱাবলৈ গৈছে যে বিহাৰ নেপাল বৰ্ডাৰ ওচৰ হ'ব, চ' তাৰ পৰা ফোন কৰা, ফোনটো ট্ৰেক কৰিবলৈ একচুৱেলি সি ধৰা পেলাই দিছে যে ফোনটো এইফালে মানে বিহাৰৰ পিনে পৰা দেখাইছে তাৰ লোকেশ্যন। চ' তাৰ তেনেকৈ পুলিচক অলপ মিছলিড হৈছিলে। কিন্তু যেতিয়া গ্ৰেপ্তাৰ হৈ গ'ল, গ্ৰেপ্তাৰ হোৱাৰ পিছত আৰু তেওঁলোকৰ উপায়হীন হ'ল তাৰ্কিক আৰু সুমি, আৰু তাৰপিছতেই তেওঁলোকে পৰৱৰ্তী সময়ত সিদ্ধান্ত ল'লে যে আমি আৰু পলাবলৈ আমাৰ আৰু বাট নাই, আমাৰ মেবি এইখন নাটকখন শেষ কৰিব লাগিব। চ' সিহঁতি ইভিনিঙৰ ভাগত, সন্ধিয়াৰ ভাগত তেওঁলোকে সিদ্ধান্ত ল'লে যে বৰ্তমান চাৰেণ্ডাৰ কৰি দিয়াই ভাল হ'ব, বা এটা ভিডিঅ' যোগে তেওঁলোকে তেওঁলোকৰ বাৰ্তাটো সংবাদ মাধ্যমলৈ প্ৰেৰণ কৰিলে। এতিয়া প্ৰশ্ন হ'ল, ইয়াতে কেইজনমান মানুহ, ব্যক্তি জড়িত আছে যোনে তেওঁলোকৰ লগত এইকেইদিনে খুব এইকেইদিন ভাল ধৰণে কথা বতৰা পাতি আছিলে বা পৰামৰ্শ প্ৰজন্ত দি আছিলে। দুগৰাকীমান উকিলো আছে, আমি জনামতে এগৰাকী জ্যেষ্ঠ সাংবাদিকো আছে যোনে এই এই গোটেই কথাটো অৱগত বুলি আমি আমি আমাৰ সূত্ৰই আমাক জনাইছে। চ' এই গোটেই কথাবিলাক ওলাব যে কেনেকৈ আশ্ৰয় লৈছিলে, ক'ত আশ্ৰয় লৈ আছিলে, টিয়কত কোন কোন মানুহে তেওঁক সহায় কৰি আছিলে প্ৰত্যক্ষভাৱে বা পৰোক্ষভাৱে, এই গোটেই কথাবিলাক তদন্তত ওলাব। কিন্তু যেতিয়াই তেওঁলোকে সংবাদ মাধ্যমলৈ প্ৰেৰণ কৰিলে, তাৰপিছত তেওঁলোকে যোগাযোগ স্থাপন কৰিলে আৰক্ষীৰ লগত, আৰু বৰ্তমান সময়ত টিয়কৰ পৰা ডিব্ৰুগড় অভিমুখী ডিব্ৰুগড়লৈ এটা STFৰ দলৰ লগত তেওঁলোকে ইতিমধ্যে ৰাওনা হৈছে, আৰু কিছু সময় পিছতে ডিব্ৰুগড়ত তেওঁলোকে পাবগৈ। থানাতে আত্মসমৰ্পণ কৰে নে বেলেগ কোনোবা জেগাতে আত্মসমৰ্পণ কৰে এতিয়াও নিশ্চিত হোৱা নাই। চ' অল লাইকলিহুড যে ডিব্ৰুগড় থানাতেই তেওঁলোকে হয়তো আত্মসমৰ্পণ কৰাৰ সম্ভাৱনা আছে। বাট ইতিমধ্যে যোনটো ছেফ হাউচত আছিলে, যোনটো ঘৰত আছিলে, তাৰ পৰা ইতিমধ্যে ৰাওনা হৈছে ডিব্ৰুগড়লৈ বুলি আমি আমাৰ যি আৰক্ষীৰ সূত্ৰ আছে তেখেত চৰ্চেছ আমাক জানিবলৈ দিছে। কিন্তু তদন্তৰ আওতালৈ কিছুমান মানুহ আহিব, যেনে কোনে কোনে এই সময়ছোৱাত তেওঁলোকক প্ৰত্যক্ষভাৱে হওক বা পৰোক্ষভাৱে হওক সহায় কৰি আছিলে বা যোগাযোগত আছিলে। চ' আমি যিমান দূৰ গম পাইছোঁ যে উকিল দুজন, বাট তেওঁলোক বাৰু প্ৰফেচনেল লেভেলত, হয়তো আগ্ৰিম জামিনৰ কাৰণে বা এণ্টিচিপেটৰী বেইলৰ কাৰণে বা তেনেকুৱা পৰামৰ্শ হয়তো লৈ আছিলে। লগতে তেওঁলোকে যোগাযোগ আছিলে তাৰ্কিকৰ ভায়েকৰ লগত,
লগতে তেওঁলোকে যোগাযোগ করে আছিলে তেওঁলোকৰ মাক দেউতাকৰ লগতো, আৰু আমি জানিছো গম পোৱা মতে এজন জ্যেষ্ঠ সাংবাদিকৰ লগতো যোগাযোগ আছিলে ডাইরেক্টলিয়ে নে পৰিয়ালৰ যোগেদি, সেইটো এতিয়া ইমিডিয়েটলি কব পৰা নাই যদিও যোগাযোগ আছে বুলি আমি কিছু খবৰ পাইছো। সো নিশ্চিতভাৱে অলপ দেৰি পিছত যেতিয়া সারেন্ডার হব তেতিয়া আমি আৰু বিস্তৃতভাৱে গম পাম যে কার ঘৰত লুকাই আছিলে তিয়কত, কেনেকৈ গল, কেনেকৈ সারেন্ডার কৰিবলগীয়া হল, ভায়াকক এই আইডিয়াখিনি কোনে দিছিলে যে শিলংত ফৰ্চুনাৰখন এৰি থৈ তাৰপিছত আকৌ গাড়ীৰে গৈ মুজফ্ফৰপুৰৰ পৰা ফোনত যোগাযোগ কৰি পেলাই পুলিচক মিছলিড কৰাৰ এই গোটেই পৰিকল্পনা বা এই গোটেই ষড়যন্ত্ৰবিলাক বা এই প্লেনবিলাক কোনে তেওঁলোকক শিকাই আছিলে সেইবিলাক কথা ডেফিনেটলি তদন্তৰ সময়ত ওলাব। বাট এটা কথা নিশ্চিত যে বৰ্তমান সময়ত তেওঁ তিয়কৰ পৰা ডিব্ৰুগড়লৈ গৈ আছে এছ টি এফৰ লগত। জয়সেন নগৰীয়া, আৰু এটা কথা সুধিব বিচাৰিছোঁ, বিগত এসপ্তাহ ধৰি তেওঁলোকে তিয়কত আত্মগোপন কৰি আছিল কিন্তু আৰক্ষীয়ে কোনো ধৰণৰ সম্ভেদ নাপালে তেওঁলোকৰ, আৰু তেওঁৰ ভাতৃ অম্লান বৰাক গ্ৰেপ্তাৰ কৰাৰ পিছতহে সকলো কথা স্পষ্ট হৈ পৰিল। এইটো আমি যদি ভাল ধৰণে চাওঁ মুখ্যমন্ত্ৰীয়ে হওক বা পুলিচ ডিজিপিয়ে হওক বিভিন্ন সময়ত কৈ আছিলে যে এইটো কিমান দিন লুকাব পামেই, সো তেওঁলোকে ডেফিনেটলি এটা প্ৰচেছত এটা যিকোনো তদন্ত বা এনেকুৱা যেতিয়া ক্ৰিমিনেল মাইণ্ডেড মানুহ হয় যেতিয়া বিচাৰে কিছু তেওঁলোকৰ ষ্ট্ৰেটেজি থাকে, তেওঁলোকৰ কৌশল থাকে কিছুমান, আৰু ধৰক যেতিয়া ক্ৰিমিনেল বা ক্ৰিমিনেল মাইণ্ডেড মানুহে যেতিয়া লুকুৱা বা পলোৱাৰ চেষ্টা কৰে তেতিয়া তেওঁলোকেওতো ডেফিনেটলি অলপ হ'লেও স্মাৰ্টনেছ থাকে। সো তেওঁ মুখ্যমন্ত্ৰীয়ে কোৱাৰ নিচিনাকৈ দুদিন তিনিদিন পলাব আৰু ক'ত যাব, সো কথাটো তেনেকুৱাই একচুৱেলি দুদিন তিনিদিন পলালে তাৰপিছত তেওঁলোকে বাধ্য হ'ল, একচুৱেলি ফৰ্চড হ'ল, এই চাৰেণ্ডাৰটো ফৰ্চড হ'ল, একচুৱেলি তেওঁলোকৰ উপায়হীন হ'ল যেতিয়া ভায়েকক এৰেষ্ট কৰি দিলে তাত, তাৰপৰা পুলিচে যেতিয়া কিছু কিছু ক্লু পাইছিলে যে সুমি বৰাৰ পিতৃ মাতৃৰ লগত এটা দুটা ফোন কল গৈছিলে, সো সেই ক্লুটো পোৱাৰ পিছত যেতিয়া পুলিচ তালেও গ'ল তেওঁলোকে গম পালে যে ইয়াত আৰু বেছিদিন লুকাই থকাটো তেওঁলোকৰ কাৰণে সম্ভৱ নহ'ব, হয়তো যাৰ ঘৰত আত্মগোপন কৰি আছিলে যিঘৰ মানুহৰ ঘৰত তিয়কত হয়তো তেওঁলোকৰ ফালৰ পৰাও প্ৰেছাৰ আহিব পাৰে যে তোমালোকে ইয়াৰ পৰা গুচি যোৱা, আমি বিপদত পৰিম। সো এই অল পুট টুগেডাৰ টু প্লাছ টু আপুনি যদি কৰে যে এই আজিৰ যোনটো যে তেওঁলোকৰ এটা ভিডিঅ' ক্লব ক্লিপ দি তেওঁলোকে আত্মসমৰ্পণ কৰাৰ কথা সংবাদ মাধ্যমলৈ প্ৰেৰণ কৰে, সো এইটো আপুনি পুলিচে কোৱা মতে বা মুখ্যমন্ত্ৰীয়ে কোৱা মতে যেনেকৈ কৈছিলে যে দুদিন তিনিদিনৰ পিছত ওলাব ক'ত যাব তেওঁলোকে আহিবলৈ বাধ্য হ'ব, একজেক্টলি মই ভাবোঁ আণ্ডাৰ প্ৰেছাৰ তেওঁলোকে হয়তো আৰু উপায়হীন হ'ল যে আৰু পলাই ৰাখিব নোৱাৰোঁ, বা হয়তো তেওঁলোকে জেগা চেগা চেষ্টা কৰিছিলে সলনি কৰিব নোৱাৰিলে, হয়তো প্ৰথম অৱস্থাত শ্বিলং গৈছিলে, শ্বিলঙৰ পৰা বোকাখাট হৈ আপোনাৰ তিয়কৰ পিনে এইকেইদিন আছিল, আৰু যেনেকৈ মুখ্যমন্ত্ৰীয়ে কোৱা নিচিনাকৈ দুদিন বা তিনিদিনৰ ভিতৰতে তেওঁলোকে চাৰেণ্ডাৰ কৰাৰ কাৰণে বাধ্য হ'ল। বনদীপ, ধন্যবাদ জনাইছোঁ। জয় হুছেইন ডাঙৰীয়া, পুনৰ জনাইছোঁ, বিগত 10 দিনে তিয়কত আছিল সুমি আৰু তাৰ্কিক বৰা, আৰু ইতিমধ্যে আৰক্ষীৰ এটা দলৰ সৈতে ইতিমধ্যে ডিব্ৰুগড়লৈ ৰাওনা হৈছে, তিয়কৰ পৰা ডিব্ৰুগড়লৈ, আৰু ডিব্ৰুগড়ত উপস্থিত হোৱাৰ পিছতে এছ টি এফৰ দলে তেওঁলোকক হয়তো জিম্মাত ল'ব, গতিকে আৰু হয়তো কিছু সময়ৰ পিছতে তেওঁলোক ডিব্ৰুগড়ত উপস্থিত হোৱাৰ পিছতে হয়তো তেওঁলোকে আত্মসমৰ্পণ কৰিব। কিন্তু এই মুহূৰ্তত ল'ম এটা চমু বাণিজ্যিক বিৰতি, আৰু তাৰ পিছতে আমি আহিম সুমি আৰু তাৰ্কিকৰ শেহতীয়া খবৰ লৈ।